দুদিনৰ জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে দুই চাইবাৰ অপৰাধী পঞ্জাৱৰ প্ৰভুদীপ সিং আৰু দিল্লীৰ গৰ্ভিত জৈনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে দুদিন জেৰা চলোৱা হৈছিল আৰু অৱশেষত দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে দুয়োজনে ৰাজন সিদ্ধ আৰু মহেন্দ্ৰ চান্দৰ খবৰ ল'বলৈ আহিছিল চানমাৰী থানালৈ কল চেণ্টাৰৰ সৈতে দুয়োজন জড়িত বুলি আৰক্ষীয়ে ইতিমধ্যে তথ্য লাভ কৰিছে মেঘালয়ৰ যুৱতীৰ ৰহস্যজনক মৃত্যুৰ গোচৰত গ্ৰেপ্তাৰ হৈছে ৰাজন আৰু মহেন্দ্ৰ জেলৰ পৰা পুনৰ গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে পূৰ্বে কল চেণ্টাৰৰ গোচৰত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছিল দুয়োজনকে